দৃষ্টিহীন লোকৰ বাবে নিজৰ চকুজুৰি দান কৰিলে মৰাণৰ চাৰি হৃদয়বান মহিলাই। অন্ধত্বৰ বাবে বহুলোকে আমাৰ বিনন্দীয় পৃথিৱীখনৰ ৰং উপভোগ কৰাৰ পৰা বঞ্চিত হৈ আছে। কিন্তু এই অন্ধ লোকসকলক আমি নেত্ৰদানৰ যোগেদি তেওঁলোকৰ জীৱনলৈ পোহৰ কঢ়িয়াই আনিব পাৰোঁ। বহু হৃদয়বান লোকে চকু দান কৰি বহুতৰ জীৱন পোহৰাই তুলিছে। এনে এক মহান কাম কৰি মহানুভৱতাৰ পৰিচয় দিলে মৰাণ চাৰি হৃদয়বান মহিলাই। অখিল ভাৰতীয় মহিলা সন্মিলনৰ উদ্যোগত মৰাণৰ চাৰিগৰাকী মহিলাই দান কৰিলে নিজৰ চকু। ডিব্ৰুগড় মৰাণৰ কুশল নগৰত অনুষ্ঠিত এক অনুষ্ঠানত কৰবী সোণোৱাল, কুসুম মিতাল, ৰেখা বেৰিয়া, নয়না পাচাৰী নামৰ মহিলাকেইগৰাকীয়ে চকু দান কৰা প্ৰমাণ পত্ৰত চহী কৰি এই প্ৰক্ৰিয়া সম্পূৰ্ণ কৰে। নিজৰ চকু দান কৰি কৰবী সোণোৱালে কয় যে তেওঁ মৰাণত থকা অন্ধ বিদ্যালয়লৈ গৈছিল আৰু তাত থকা অন্ধ ছাত্ৰ ছাত্ৰীসকলক দেখি এই সিদ্ধান্ত লয়। আৰু সকলো হৃদয়বান লোককে নিজৰ চকুহাল দান দি অন্ধসকলৰ জীৱনত পোহৰাই তুলিবলৈ আহ্বান জনাই কৰবী সোণোৱালে। এই অনুষ্ঠানত অখিল ভাৰতীয় মহিলা সন্মিলনৰ জ্যেষ্ঠ নেত্ৰী লতা টুডি আগৰৱালা, সম্পাদিকা আগৰৱালাৰ লগতে বহুকেইজন বিশিষ্ট ব্যক্তি উপস্থিত থাকে। এইটো মোৰ 2015 চনত মানে থিৰাং কৰিছিলোঁ কথাটো। যেতিয়া মই প্ৰথম অন্ধ স্কুলত গৈছিলোঁ, তেতিয়া মই সেই অন্ধ স্কুলত গৈ সৰু ল'ৰা ছোৱালীখিনি যেনে মানে ইমান ধুনীয়াকৈ প্ৰাৰ্থনা কৰে আৰু ইমান ডিচিপ্লিন মেইনটেইন কৰি পিনে তেওঁলোকে মানে থাকে বা কিচ্ছেনত আহে, মানে সেই দৃশ্যবোৰ দেখিয়ে মানে খুব মানে মনত এটা বেলেগ এটা মানে ভাৱ উদয় হ'ল আৰু খুব বেয়া লাগিলে আৰু। আৰু তেওঁলোকক মই এখন গামোচা দিছিলোঁ প্ৰত্যেককে ষ্টুডেণ্টক, আৰু সেই তেতিয়া গামোচাখন তেওঁলোকে দিওঁতে গামোচাখনটো তেওঁলোকে দেখি পোৱা নাছিলে, চুই মেলি চাইছে মানে কি বস্তু দিছে, তোমালোকে পিন্ধিবা দেই এখন বুলি মই এনেকৈ বুলি দিছিলোঁ আৰু। তাৰপিছত তেতিয়া মোৰ খুব আৰু দুখ লাগিছে মানে যে দেখি নাপায় ন তেনেকুৱা, তেনেকৈ মানে সেই তেতিয়াৰ পৰাই মই মানে এইটো হেৰি কৰিলোঁ আৰু। যদি আমি আমাৰ মৃত্যুৰ পিছত আমাৰ চকুকেইটা জ্বলাই দিয়া হয়, গোটেই আমাৰ শৰীৰটোৰ লগতে নেত্ৰও জ্বলি যায়, কিন্তু আমি যদি সেইটো মৰাৰ আগতে দান কৰি থৈ যাওঁ তেতিয়া আমাৰ দুজনেই দৃষ্টি ঘূৰাই পায়। মই ভাবোঁ সকলোৱে এইটো ক্ষেত্ৰত আগবাঢ়ি আহিব লাগে আৰু সকলোৱে নেত্ৰ দান কৰিব লাগে। না, এইটো চাই মানে যেতিয়া কৰবী বাইদেউ প্ৰথমতে মোক খবৰ দিলে, মই মানে খবৰ পালোঁ যে তেওঁক নেত্ৰদানৰ ফৰ্মটো লাগে, এইটো ভাবি শুনিয়ে মই বহুত আচৰিতো পালোঁ, বহুত ভাল পালোঁ যে তেওঁ কোন হয়। মই ফোন নম্বৰটো লৈ তেওঁ কালি যোগাযোগ কৰিলোঁ, কথা পাতিলোঁ, মোক ইমানেই ভাল লাগিলে। তেওঁ কৈছে যে মই নেত্ৰদান কৰিব বিচাৰিছোঁ, মোক দুটা ফৰ্ম লাগিছিলে, মই সেইটো প্ৰিণ্ট আউট ওলাই লৈছোঁ। তাৰপিছত মই যেতিয়া ইয়াত আহিছোঁ, ইয়াত আৰু মেম্বাৰ্ছবোৰ আছিলে, সিহঁতে ক'লে এতিয়া ভাবি ফৰ্ম আৰু আছে নেকি, মই ফৰ্ম ফিল আপ কৰিব খুজিছোঁ। তেনেকুৱা মই চাৰিগৰাকী মানুহ এতিয়া সময় নাপালোঁ, এতিয়া ফৰ্মৰ তাত আৰু আছে, আৰু মানুহগৰাকীবোৰ ফৰ্ম ফিল আপ কৰিব।